নমস্কাৰ বন্ধুসকল, মই সৃষ্টি। আজি আমি শিকিম যে ইনস্পেকশ্যন ভেৰিফিকেশ্যন কেনেদৰে কৰা হয়। যেনে আপোনালোক সকলোৱে জানে যে অথৰাইজড অফিচাৰ অথবা হিতাধিকাৰীৰ দ্বাৰা আৱাস নিৰ্মাণৰ বিভিন্ন পৰ্যায়ৰ ইনস্পেকশ্যন আৱাস এপৰ দ্বাৰা ইনস্পেকশ্যনৰ অনলাইন অথবা অফলাইন মোডৰ ব্যৱহাৰ কৰি কৰা হয়। ইনস্পেকশ্যন হোৱাৰ পিছত ডেটা আপলোড হৈ আৱাস ছফ্টৱেৰ ডাটাবেছত ছেভ হৈ যায়, যাক ব্লক ষ্টৰৰ অফিচাৰে ভেৰিফাই কৰে। ইনস্পেকশ্যনৰ ভেৰিফিকেশ্যন এটা গুৰুত্বপূৰ্ণ প্ৰক্ৰিয়া আৰু PMAYGৰ দক্ষতা আৰু স্বচ্ছতা সুনিশ্চিত কৰিবৰ বাবে ই এক বিশেষ ভূমিকা পালন কৰে। সফলতাপূৰ্বকভাৱে হোৱা ইনস্পেকশ্যন ভেৰিফিকেশ্যনৰ পিছতে হিতাধিকাৰী আৰ্থিক সহায়ৰ আৱণ্টিত কিস্তিৰ বাবে যোগ্য হয় আৰু আৱাস নিৰ্মাণৰ শেষ পৰ্যায়ৰ সফলতাপূৰ্বকভাৱে হোৱা ইনস্পেকশ্যন ভেৰিফিকেশ্যনৰ পাছতে আৱাস নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি স্বীকৃতি দিয়া হয়। যদি ইনস্পেকশ্যন ডাটা উপযুক্তভাৱে পোৱা নাযায়, তেন্তে ব্লক অফিচাৰৰ ওচৰত সম্পূৰ্ণ অধিকাৰ আছে যে তেওঁ নিজৰ ব্যাখ্যা দি সেয়া ৰিজেক্ট কৰিব আৰু তাৰ পিছতেই সেই আৱাসৰ ৰি ইনস্পেকশ্যন কৰিব পাৰি। তেন্তে আহকচোন চাওঁ যে ইনস্পেকশ্যন ভেৰিফিকেশ্যন কেনেদৰে কৰিব লাগে। ইনস্পেকশ্যন ডাটা ভেৰিফাই কৰিবলৈ প্ৰথমে আপুনি www.pmayg.nic.in-ত লগ ইন কৰিব লাগিব আৰু হোম পেজৰ ডাটা এণ্ট্ৰি টেবত ক্লিক কৰিব লাগিব। MIS ডাটা এণ্ট্ৰিৰ বাবে লগ ইন কৰক। ইয়াত আপোনাক এক্সিষ্টিং ছাৰ্ভাৰ অথবা নিউ ছাৰ্ভাৰ ব্যৱহাৰ কৰি লগ ইন কৰিবলৈ সোধা হ'ব। আপুনি ইতিমধ্যে জানে যে এক্সিষ্টিং ছাৰ্ভাৰৰ ব্যৱহাৰ তেতিয়াহে কৰা হয় যেতিয়া ইণ্টাৰনেট কানেক্টিভিটি ভাল হয়। কেতিয়াবা ছাৰ্ভাৰ অভাৰলোড হ'লে বা ইণ্টাৰনেটৰ স্পীড কমি গ'লে ৱেবছাইটে ভালদৰে কাম কৰিব নোৱাৰে। এনেকুৱা পৰিস্থিতিত আপুনি নিউ ছাৰ্ভাৰত লগ ইন কৰি কিছুমান গুৰুত্বপূৰ্ণ কাম কৰিব পাৰে। আৰু যিহেতু মোবাইল ইমেজ ভেৰিফিকেশ্যন এটা গুৰুত্বপূৰ্ণ কাম, ইয়াক নিউ ছাৰ্ভাৰত লগ ইন কৰিও কৰিব পাৰি। এই ভিডিঅ'ত আমি এক্সিষ্টিং ছাৰ্ভাৰত লগ ইন কৰিহে মোবাইল ইমেজ ভেৰিফিকেশ্যন কৰিম। এক্সিষ্টিং ছাৰ্ভাৰত লগ ইন কৰিহে মোবাইল ইমেজ ভেৰিফিকেশ্যন কৰিম। ইয়াৰ বাবে প্ৰথমে ফাইনেন্সিয়েল ইয়েৰ এণ্টাৰ কৰক, কিয়নো PMAYG 2016 চনৰ পৰা চালিত হৈছিল। সেয়ে আমি 2016-17 বৰ্ষক ছিলেক্ট কৰিম। আপোনাৰ লগ ইন ক্ৰিডেনচিয়েলছ এণ্টাৰ কৰক আৰু লগ ইনত ক্লিক কৰক। ডেটা এণ্ট্ৰি পেজ খোল খাব। এতিয়া মোবাইল এপ ছেকশ্যনৰ ভেৰিফাই ইমেজেছ কেপচাৰ্ড বাই মোবাইল এপত ক্লিক কৰক। ভেৰিফিকেশ্যনৰ বাবে পঞ্চায়ত ছিলেক্ট কৰক। নিৰ্বাচন কৰা পঞ্চায়তত ভেৰিফিকেশ্যনৰ বাবে পেণ্ডিং সকলো ইনস্পেকশ্যন ডাটা প্ৰদৰ্শিত হ'ব। ইনস্পেকশ্যন ডাটা টেবুলাৰ ফৰ্মেটত দেখুওৱা হয়, য'ত বেলেগ বেলেগ প্ৰকাৰৰ ডাটাৰ বাবে বেলেগ বেলেগ হেড বা স্তম্ভ নিৰ্ধাৰিত কৰা হৈছে। ৰেজিষ্ট্ৰেশ্যন নম্বৰ হেডৰ তলত হিতাধিকাৰীৰ নামৰ লগতে PMAYG ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়া আছে। টেকেন বাই হেডৰ তলত আপুনি এইটো গম পাব যে ইনস্পেকশ্যন কাৰ্য অথৰাইজড অফিচাৰজনে কৰিছে নে হিতাধিকাৰজনে নিজেই কৰিছে। ইনস্পেক্টেড অন হেডৰ তলত ইনস্পেকশ্যনৰ টাইম আৰু ডেটৰ উল্লেখ আছে। ইনস্পেকশ্যন লেভেল হেডৰ তলত আপুনি ইনস্পেকশ্যনৰ লেভেলো দেখিবলৈ পাব। ইনস্পেকশ্যন কাৰ্য এক্সিষ্টিং ছাইটৰ বাবে কৰা হৈছে নে প্ৰপ'জড ছাইটৰ বাবে কৰা হৈছে নে আৱাস নিৰ্মাণৰ বিভিন্ন পৰ্যায়ৰ বাবে কৰা হৈছে। আগলৈ আপুনি ইনস্পেকশ্যনৰ সময়ত তোলা আৱাসৰ 3খন ফটো দেখিবলৈ পাব। ফিল্ড অফিচাৰসকলে ইনস্পেকশ্যন ছাইটৰ ফটোবোৰ 3টা বেলেগ বেলেগ এংগেলৰ পৰা তোলাৰ চেষ্টা কৰিব লাগে। এয়াও সুনিশ্চিত কৰা উচিত যাতে ফটো তোলাৰ সময়ত হিতাধিকাৰীজন ফ্ৰেমত থাকে আৰু যিমান দূৰ সম্ভৱ ফটোত সম্পূৰ্ণ ঘৰটো কভাৰ কৰিব লাগে। বিভিন্ন পৰ্যায় অৰ্থাৎ প্ৰপ'জড ছাইটৰ পৰা কমপ্লিট হাউচলৈকে তোলা ফটোবোৰ একেটা এংগেলৰ পৰা তুলিবলৈ সদায় চেষ্টা কৰিব, যাতে ফটোবোৰ সহজেই তুলনা কৰিব পাৰি। বিভিন্ন পৰ্যায়ৰ ফটো তোলাৰ সময়ত কোনো স্থায়ী বস্তু যেনে বিজুলী তাঁৰৰ খুঁটা অথবা গছ
ফটোৰ ফ্ৰেমত অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰিব। প্ৰদৰ্শিত তিনিখন ফটোৰ পৰা সবাতোকৈ উত্তম ফটোখন ছিলেক্ট কৰক। ছিলেক্ট কৰা ফটোখন সম্পূৰ্ণৰূপে স্পষ্ট হোৱাটো উচিত। ফটোৰ ফ্ৰেমত হিতাধিকাৰী আৰু ইনস্পেকশ্যন কৰা আৱাসৰ লেভেল স্পষ্টভাৱে দৃষ্টিগোচৰ হোৱাটো উচিত। উদাহৰণস্বৰূপে, যদি ইনস্পেকশ্যন এটা পুৰণা কেঁচা ঘৰৰ কৰা হৈছে, তেন্তে ঘৰৰ সৈতে হিতাধিকাৰীও ফ্ৰেমত থকা উচিত আৰু ফটোখন নেচাৰেল হোৱাটো উচিত। যদিহে আপুনি ইয়াৰ এখনো ফটোক লৈ সন্তুষ্ট নহয়, তেন্তে ইনস্পেকশ্যন ৰিজেক্ট কৰা উচিত। কেতিয়াবা কেতিয়াবা ইনস্পেকশ্যনৰ সময়ত কেৱল এখন বা দুখন ফটোহে তোলা হয়। যদি আপুনি ফটোক লৈ সন্তুষ্ট, তেন্তে একচেপ্ট কৰিব পাৰে। যিকোনো ফটোত ক্লিক কৰিলেই সেইখন ডাঙৰ হৈ যাব। একিউৰেচি হেডৰ তলত আপুনি ফটো তোলাৰ সময়ৰ GPS একিউৰেচি দেখিবলৈ পাব। GPS একিউৰেচিৰ মান কম হ'ব লাগে, যিমান দূৰ সম্ভৱ সেয়া ছিংগল ডিজিট হ'ব লাগে। এক আদৰ্শ একিউৰেচি ভেল্যু 10 মিটাৰতকৈ কম হোৱা উচিত। উদাহৰণস্বৰূপে, এই ইনস্পেকশ্যন ডাটাত একিউৰেচি হৈছে 7 মিটাৰ, যিটো গ্ৰহণযোগ্য। যদি একিউৰেচিৰ মান বেছি হয়, যেনে 100 মিটাৰতকৈ অধিক, তেন্তে সেই ইনস্পেকশ্যনক ৰিজেক্ট কৰক। পৰৱৰ্তী হেডটো হৈছে V1 মেপ টেব। ইয়াৰ জৰিয়তে আপুনি গুগল মেপছ বা ভুৱন মেপছত ইনস্পেক্ট কৰা আৱাসটো দেখিবলৈ পাব। আপুনি হাউচ ডিটেইলছত ক্লিক কৰি বেনিফিচিয়াৰী ডিটেইলছ চাব পাৰিব। ৰিমাৰ্কছ ছেকশ্যনত আপুনি আপোনাৰ ৰিমাৰ্ক দিব পাৰে। যদি উপযুক্ত ইনস্পেকশ্যন ডাটা পাইছে, তেনেহ'লে পজিটিভ ৰিমাৰ্ক দিয়ক, আৰু যদি উপযুক্ত ইনস্পেকশ্যন ডাটা পোৱা নাই, তেন্তে ৰিজেকশ্যনৰ কাৰণ লিখক। শেষত আপুনি ইনস্পেকশ্যনক একচেপ্ট অথবা ৰিজেক্ট কৰি ছাবমিট ক্লিক কৰিব লাগিব। একচেপ্ট কৰিলে হিতাধিকাৰী বিত্তীয় সাহায্যৰ পৰৱৰ্তী কিস্তিৰ বাবে যোগ্য বিবেচিত হ'ব, আৰু ৰিজেক্ট হ'লেহে আৱাসৰ পুনৰ নিৰীক্ষণ অৰ্থাৎ ৰি ইনস্পেকশ্যন কৰিব পাৰি। আপুনি PMAYG আৱাসসমূহৰ মোবাইল ইনস্পেকশ্যন ৰিপৰ্টো চাব পাৰে। ইয়াৰ বাবে 2 ধৰণৰ GIS ৰিপৰ্টছ উপলব্ধ। প্ৰথমটো হৈছে স্কিম ৱাইজ এণ্ড ইনস্পেকশ্যন লেভেল ৱাইজ ষ্টেটাছ অফ মোবাইল এপ ৰিপৰ্ট, আৰু দ্বিতীয়টো হৈছে এবষ্ট্ৰেক্ট মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট। আহকচোন প্ৰথমে স্কিম ৱাইজ এণ্ড ইনস্পেকশ্যন লেভেল ৱাইজ ষ্টেটাছ অফ মোবাইল এপ ৰিপৰ্টৰ বিষয়ে কথা পাতোঁ। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণক ছিলেক্ট কৰক। যি লেভেলৰ মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট চাব বিচাৰে, সেই লেভেল ছিলেক্ট কৰক। এই ভিডিঅ'ৰ বাবে আমি প্ৰপ'জড ছাইট লেভেলক ছিলেক্ট কৰিছোঁ। সকলো ৰাজ্যৰ মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট টেবুলাৰ ফৰ্মত ডিছপ্লে হ'ব। MORD টাৰ্গেট কলমত আপুনি MORDৰ দ্বাৰা নিৰ্ধাৰিত লক্ষ্য দেখিব। টোটেল ইমেজেছ কলমত আপুনি আৱাস এপৰ দ্বাৰা তোলা ফটোৰ সংখ্যা দেখিব। টোটেল ইনস্পেকশ্যন কলমত সম্পন্ন হোৱা নিৰীক্ষণৰ সংখ্যা দেখিব। আৰু টোটেল এপ্ৰুভড কলমত গৃহীত নিৰীক্ষণৰ সংখ্যা দেখিব। আপুনি সংশ্লিষ্ট ৰাজ্যত ক্লিক কৰি জিলা, ব্লক তথা গাঁও পঞ্চায়তত ড্ৰিল ডাউনো কৰিব পাৰে। ৰেকৰ্ড ৰখাৰ উদ্দেশ্যে আপুনি এক্সেল ফাইল, PDF ফাইল ডাউনলোড কৰিব পাৰে অথবা এই ৰিপৰ্টৰ প্ৰিণ্ট আউটো উলিয়াব পাৰে। গাঁও পঞ্চায়তৰ MIS ইনস্পেকশ্যন ৰিপৰ্টত গাঁও পঞ্চায়তৰ সন্মুখত থকা টোটেল ইনস্পেকশ্যন ফিগাৰত ক্লিক কৰি আপুনি গাঁও পঞ্চায়তত নিৰীক্ষণ সম্পন্ন হোৱা হিতাধিকাৰীৰ ডিটেইল্ড মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট একচেছ কৰিব পাৰিব। এই পেজৰ পৰা ৰেজিষ্ট্ৰেশ্যন নম্বৰ, আৱাসৰ ষ্টেটাছ, ভেৰিফিকেশ্যনৰ ষ্টেটাছ অৰ্থাৎ ভেৰিফিকেশ্যন গৃহীত নে ৰিজেক্টেড অথবা পেণ্ডিং অৰ্থাৎ বিবেচনাধীন ইত্যাদিৰ বিৱৰণ একচেছ কৰিব পাৰিব। আপুনি ভিউ ইমেজ হেডৰ তলত ভিউ ক্লিক কৰি আৱাসৰ ইনস্পেকশ্যনৰ সময়ত তোলা ফটোবোৰো চাব পাৰিব। আপুনি ভুৱন মেপছ আৰু গুগল মেপছত ক্লিক কৰি বেনিফিচিয়াৰী ডিটেইলছ একচেছ কৰিব পাৰিব। ইয়াৰ লগতে স্কিম ৱাইজ এণ্ড ইনস্পেকশ্যন লেভেল ৱাইজ ষ্টেটাছ অফ মোবাইল ডাটা ৰিপৰ্ট সম্পূৰ্ণ হয়। MIS ৰিপৰ্টছ পেজলৈ উভতি যাবলৈ টপ ৰাইট কৰ্ণাৰৰ পৰা হোমত ক্লিক কৰক। দ্বিতীয়টো GIS ৰিপৰ্ট হৈছে এবষ্ট্ৰেক্ট মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট। এই ৰিপৰ্টত ক্লিক কৰিলে এবষ্ট্ৰেক্ট মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট পেজ খোল খাব। এই ৰিপৰ্টত আপুনি নিজৰ গাঁও পঞ্চায়তৰ মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট প্ৰত্যক্ষভাৱে একচেছ কৰিব পাৰিব।
ইয়াৰ বাবে স্কিম, লেভেল, ষ্টেট, জিলা, ব্লক, পঞ্চায়তক ছিলেক্ট কৰক আৰু ভিউ ডিটেইলছত ক্লিক কৰক। ৰিপৰ্টৰ বিৱৰণ যেনে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আৱাসৰ ষ্টেটাছ, ভেৰিফিকেশ্যনৰ ষ্টেটাছ, লেটিটিউড আৰু লংগিটিউড এখন টেবুলত প্ৰদৰ্শিত হ'ব। ভেৰিফিকেশ্যন ষ্টেটাছ হেতত ক্লিক কৰি আপুনি ৰিপৰ্টৰ এৰেঞ্জমেণ্ট সলাব পাৰে। যি হিতাধিকাৰীৰ ইনস্পেকশ্যন ভেৰিফিকেশ্যন ৰিজেক্ট হৈ আছে তেওঁলোকক প্ৰথমতে দেখিবলৈ ভেৰিফিকেশ্যন ষ্টেটাছ হেডত এবাৰ ক্লিক কৰক। যি হিতাধিকাৰীৰ ইনস্পেকশ্যন ভেৰিফিকেশ্যন এপ্ৰুভড হৈছে তেওঁলোকক প্ৰথমতে দেখিবলৈ ভেৰিফিকেশ্যন ষ্টেটাছ হেডত দ্বিতীয়বাৰ ক্লিক কৰক। আপুনি ভুৱন মেপছ বা গুগল মেপছতো সকলো হিতাধিকাৰীৰ বেনিফিচিয়াৰী ডিটেইলছ চাব পাৰিব। ইয়াৰ লগতে এবষ্ট্ৰেক্ট মোবাইল ইনস্পেকশ্যন ৰিপৰ্টো সম্পূৰ্ণ হয়। আহক এতিয়া সেই মুখ্য দিশসমূহৰ ওপৰত চকু ফুৰাওঁ যিবোৰ আপুনি ইনস্পেকশ্যনৰ ভেৰিফিকেশ্যন কৰাৰ সময়ত মনত ৰাখিব লাগিব। ফটো ছিলেক্ট কৰাৰ আগতে সুনিশ্চিত কৰক যাতে ফটোখন স্পষ্ট হয়। যি লেভেলত ইনস্পেকশ্যন কৰা হৈছে সেয়া স্পষ্টকৈ দৃষ্টিগোচৰ হৈছে আৰু ফ্ৰেমত বেনিফিচিয়াৰীজনো আছে। জি পি এছ একিউৰেচিৰ মান কম হোৱা উচিত আৰু এক আদৰ্শ একিউৰেচিৰ মান হৈছে 10 মিটাৰতকৈ কম। যদি জি পি এছ একিউৰেচিৰ মান বেছি, যেনে 100 মিটাৰতকৈ অধিক, তেন্তে সেই ইনস্পেকশ্যনক ৰিজেক্ট কৰক। ইনস্পেকশ্যনক একচেপ্ট কৰাৰ আগতে ইনস্পেকশ্যনৰ বিষয়ে আপোনাৰ ৰিমাৰ্ক লিখাৰ চেষ্টা কৰক। বন্ধুসকল, এই ভিডিঅ'ত আমি শিকিলোঁ যে ইনস্পেকশ্যন ভেৰিফিকেশ্যন কেনেকৈ কৰিব লাগে আৰু মোবাইল ইনস্পেকশ্যন ৰিপৰ্ট কেনেকৈ চাব পাৰি। আৱাস ছফ্টৱেৰ বিষয়ে আৰু অধিক জানিবলৈ আমাৰ লগতে থাকক। ভিডিঅ'বোৰ মনোযোগে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ। নমস্কাৰ।